গাখীৰ খুৱাই সাপ পোহাৰ কথা নিশ্চয় আপুনি শুনিছে, কিন্তু গাখীৰ খুৱাই শিয়াল পোহাৰ কথা শুনিছেনে? গাখীৰ খুৱাওঁ, ভাত আৰু গাখীৰ তেনেকুৱাই খুৱাই খুৱাই ডাঙৰ দীঘল কৰিছোঁ। এতিয়া ডাঙৰ হৈছে, এৰা এওঁ পুহিছে, গাখীৰ খুৱাই শিয়াল পুহিছে। কলিয়াবৰৰ জয়ৰাম ৰাজভৰে পানীত উটি অহা দুটা শিয়াল পোৱালিক তুলি আনি লালন পালন কৰিছিল। প্ৰথমে গাখীৰ খুৱাইছিল আৰু এতিয়া দিনৰ বেলাত এৰিলে মুৰ্গী খাই দিয়ে, মুৰ্গী পোৱালি খাই দিয়ে। এৰি দিলেতো লোকৰ পোৱালীয়ে খাই দিব, মুৰ্গী খাই দিলে জগৰীয়া হ'ম। সেইকাৰণে প্ৰায় পৰাপক্ষত দিনত বান্ধি ৰাখোঁ, ৰাতি হ'লে এৰি দিওঁ। ৰাতি এৰি দিলে আকৌ সি নাযায়, ৰাতিৰ ভিতৰতে আকৌ ঘৰৰ ভিতৰতে সি সোমাই যায় আহি। মানে শিয়াল পুহি মোৰ লাভৱানটো একো নাই, লোকচান বহুতখিনিয়ে হৈছোঁ। খাল খান্দি যেন জয়ৰামে ঘৰিয়ালহে চপালে। গাখীৰ খাই ডাঙৰ দীঘল হোৱা শিয়ালে এতিয়া খেলা দেখুৱাই দিছে জয়ৰামক। গাখীৰ নহয়, চৰু দাঙি শিয়ালে খায় ভাত মাংস, ৰছি ছিঙি লুৰুকি ফুৰে আনৰ হাঁহ কুকুৰাৰ গঁৰাল। জয়ৰাম এতিয়া হাইৰাণ। ডাঙৰ দীঘল কৰি লাষ্টত বিপদতহে পৰিলোঁ মই। ধৰি দিবলৈ যাওঁতে মোকো কামুৰিলে, এতিয়া দুটামান বেজী লোৱা হ'ল, তৃতীয় বেজী অহা কালিলৈ আছে। মৰমতে ঘৰলৈ আনি বুকুৰ মাজত সুমুৱাই ৰখা শিয়ালটোক লৈ হাবাথুৰি খাই ফুৰিছে জয়ৰামে। কাৰণ না হাবিলৈ যায় না ঘৰত থকাসকলক শান্তিৰে থাকিবলৈ দিয়ে শিয়ালটোৱে। শিয়ালৰ কামোৰ খাই জয়ৰামে বন বিভাগক অনুৰোধ কৰিছে ইয়াক লৈ যাওক। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আছে, ফৰেষ্টাৰ মানুহ আছে, আহক, তেওঁলোকক আমি চমজাই দিম। শিয়ালটো আমি ৰাখিতো লাভ নাই, যিমানটো কুকুৰে বুজে তিমানটো শিয়াল নুবুজে অৱশ্যে, কিন্তু তাক চুব নোৱাৰে সহজে। আন আন মানুহ আহিলে সি ভয় খায়, আমি যদি চুব যাওঁ আমি পাৰোঁ মানে আমাকো কামোৰে, কিন্তু এৰি দিওঁ আকৌ, ৰাতি এৰি দিওঁ। এই গোটেই জংঘলটো দৌৰি ধুপলিয়াই আহি আকৌ ৰাতি ঘৰৰ ভিতৰত সোমাই যায়, বাহিৰত নাথাকে, ঘৰৰ ভিতৰতহে থাকে। কথাতে কয় শিয়াল বোলে মহা শিয়ান। এতিয়া মহা শিয়ান শিয়ালে জ্বলা কলা খুৱাইছে জয়ৰামক, কাৰণ শিয়ালৰ বুদ্ধিৰ ওচৰত হাৰ মানিছে এইজন জীৱশ্ৰেষ্ঠই। কেমেৰা পাৰ্চন ৰাজুৰ সৈতে কলিয়াবৰৰ পৰা গৌতম বৰা, নিউজ লাইভ।